The time, 'cause I wanna freeze this moment, make it mine, hold you close. Now my heart's wide open. When I'm with you, suddenly I feel no pain. Hello friend, আজি মই এটা ৰিভিউ কৰিব আহিছো। ৰিভিউটো হল এটো মাস্কাৰা, বহুতে ধুনিয়া। এটো মাস্কাৰাটো লং লাস্টিং কৰে, আপোনালোকে লগাব পাৰে। আৰু মই নাইকাৰ পৰা অৰ্ডাৰ দিছিলো। এটো মই খুলি দেখুৱাম আপোনালোকক। সিল পেক আছে, ওয়াটাৰপ্ৰুফ হয়। মই যেহেতু লগাই বহুত ভাল পাইছো। একেদিন মই বিয়াবোৰত গৈয়ে আছো কন্টিনিউ, যেহেতু এতিয়া বিয়াৰ সিজন। সিম্পল মেকআপ কৰি যদি আপুনি জাস্ট এটা সৰুকে আইলাইনাৰ মাস্কাৰা লগাই আৰু লিপষ্টিক লগাই, বস্তুখিনি ভাল হ'ব লাগে। লিপষ্টিকটো যদি আপোনাৰ কমসে কম 6-7 ঘণ্টা কিবা খালেও যাতে নালাগে। মই এতিয়ালৈকে একো লগোৱা নাই, আপোনালোকক দেখুৱাম। মই বিয়াবোৰত গৈছো, লিপষ্টিক যেনেকুৱা লিপষ্টিক তেনেকুৱাই আছে। মই এইটো লিপষ্টিক এইটো হয়, মই আপোনালোকক এইটো লিপষ্টিক দেখুৱাম। আৰু এইটো আজি মই এই দুইটা আজি মই আপোনালোকক দেখুৱাম। এইটো এইটো মই এনেকৈ পেকেজিঙত আহিছে, মই দেখুৱাম। মই এই দুটা বস্তু লৈছিলো, মোৰ বহুত ভাল লাগিছে, সেইকাৰণে আপোনালোকৰ ওচৰত মই লৈ আহিছো। মোৰ যেহেতু ভাল লাগিছে। এইটো মাস্কাৰা সুইট বিউটিৰ হয়, বহুতে ভাল। ইয়াৰ যিটো মাস্কাৰাৰ কোৱালিটি হয় বহুত, মানে আপোনাৰ লগালে এনেকুৱা লাগিব যে ফলছ আইচ লগাই ফলছ মানে লেছ লগাইছে। মই যেহেতু ভাল পাইছো লগা, আপোনালোককো মই দেখুৱাম এই লিপষ্টিকটো আৰু এইটো লগাই। আজি আপোনালোকৰ কেনেকুৱা লাগিছে ক'ব, আৰু আপোনালোকৰ ভাল লাগিলে ল'ব পাৰে এই দুটা বস্তু। The time, 'cause I wanna freeze this moment, make it mine, hold you close. Now my heart's wide open. When I'm with you, suddenly I feel no pain. Can't make it go away. Can't make it. যিবোৰে ফলছলেছ লগাই বেয়া পায় তেওঁলোকে চাব পাৰে। এয়া সব ফ্ৰেণ্ড, এইটো লিপষ্টিক হয় ফ্ৰেণ্ড। মই ইয়াৰ আগতে দুটা আনিছিলো, কিন্তু মেটে হয়, কিন্তু আপোনাৰ বেছি সময় নাথাকে। আপুনি লিপষ্টিক লগোৱাৰ আগতে অকমান ভেসলিন পেট্ৰন জেলি আপোনালোক এনেকৈ লগাই ল'ব। মই আসলতে অলপমান আগতে ভেসলিন লগাই লৈছিলো, তথাপি আপোনালোকক দেখুৱাইছো লগাই। ইয়াৰ কালাৰটো বিৰাটেই ধুনীয়া। একদম লাইট হয়, কাঢ়াটো বেছি নহয়। আপুনি যিকোনো সৰু সুৰা পাৰ্টিত যাব পাৰে। এয়া চাওকচোন ফ্ৰেণ্ড, মই মাস্কাৰা লগাইছো চাওকচোন।
সিম্পল যদি কৰবাত আপুনি মেকআপ কৰি কৰবাত যাব মন কৰিছে তেতিয়াহ'লে অকণমান ক্ৰীম লগাওক আৰু মইতো চিচি ক্ৰীম লগাওঁ 9 to 5 এইটো মই বহুত ভাল পাওঁ এইটো লগাওক ঠাণ্ডা দিনতো পাউডাৰৰ কোনো কামেই নাই বাস 9 to 5 অকণমান লগাইছোঁ আৰু মই আজি যিটো আপোনালোকক ৰিভিউ দেখুৱালোঁ এই মাস্কাৰাটো আৰু এইটো লিপষ্টিক মই বহুত ভাল পাইছোঁ প্ৰায় মই এইকেইটা বস্তু লগাওঁ কাৰণ আমাৰ চকুত হওক লিপষ্টিক হওক ক্ৰীম আমি অকণমান ভাল বস্তু লগাব লাগে নহয় জানো মই এইটো আজি এমাহৰ পৰা ইউজ কৰি আছোঁ ভাল লাগিছে মই বহুত দিনৰ পৰা এইটো ভিডিঅ' আপোনালোকৰ কাষত আনিম বুলি ভাবি আছিলোঁ মই এনে লিপষ্টিক মই বহুত ভাল পাওঁ মোৰ লগততো লিপষ্টিক বহুত কেইটা আছে কিন্তু মই এই লিপষ্টিকটো মই বহুত ভাল পাইছোঁ এইকেইটাও মেট হয় এইবোৰো মেটৰে হয় কিন্তু মানে ফ্ৰেণ্ড এইকেইটা এইটোও সুইচ বিউটিৰে হয় এইটোও মই ভাল পাইছিলোঁ কিন্তু এইটো কোৱালিটিত কৰি মই আজিৰ যিটো কোৱালিটি আপোনালোকক দেখুৱাইছোঁ এইটো মোৰ বেছি ভাল লাগিছে মই যিকেইটা প্ৰডাক্ট ইউজ কৰোঁ জেনেৰেলি একচুৱেলি মোৰ স্কিনটো বহুত ড্ৰাই হয় মই সেইকাৰণে বেছি আপোনাৰ মেট টাইপৰ বস্তু মই ব্যৱহাৰ কৰিব নোৱাৰোঁ ফাউণ্ডেশ্যনেই হওক বা ক্ৰীমেই হওক মোৰ প্ৰিয় বস্তুখিনি মই আপোনালোকক কেতিয়াবা নিশ্চয় ৰিভিউত দেখুৱাম এতিয়া ঠাণ্ডাৰ দিন মই লটাছৰ চিয়ামইচ লগাওঁ আৰু এতিয়া ঠাণ্ডা দিনত মোক নেভিয়াটো বহুত শ্বুট কৰিছে নেভিয়াটো মই বহুত ভাল পাইছোঁ যিহেতু মই বেছি ঠাণ্ডা দিনত মেকআপটো কৰিলে আমাৰ অকণমান বেছি মইশ্চাৰাইজাৰ লাগে নহয় জানো গতিকে মই এই নেভিয়াটো মোৰ প্ৰায় শেষেই হৈছে দেখিছেই এটা মই আনিব লাগিব মই বহুত ভাল পাইছোঁ এইটো নেভিয়াটো লগাই তাৰপিছত ইয়াত মই নেভিয়াটো লগাই মই বেছি একো নকৰোঁ বাছ চিচি ক্ৰীমটো লগাওঁ মোক আইলিনাৰটো লাগিবই আৰু মাস্কাৰাটো লাগিবই সেইকাৰণে মই মাস্কাৰা লিপষ্টিক আইলিনাৰ এইকেইটা মই ভাল লওঁ যিহেতু ক'ৰবাত গ'লে 10-12 ঘণ্টা থাকিব লাগে দিনটোৰ কাৰণে সেইকাৰণে মই এইকেইটা বস্তু বহুত ভাল পাওঁ আজিৰ মেইন ৰিভিউটো আছিলে মোৰ মাস্কাৰা আৰু মোৰ এইটো লিপষ্টিক এই লিপষ্টিকটো মই দুইটাই মই মিন্ত্ৰাৰ পৰা লৈছিলোঁ বহুত ভাল লাগিছে আপোনালোকৰ যদি ভাল লাগে আপুনি মিন্ত্ৰাৰ পৰা চাব পাৰে মাস্কাৰা আৰু লিপষ্টিক মিন্ত্ৰাত বহুত ধুনীয়া পায় মই তাৰ পৰাই অৰ্ডাৰ দিছিলোঁ কিন্তু মই এইকেইটা মই একচুৱেলি অৰ্ডাৰ দিছিলোঁ মই অনলাইনে পাৰচেছ কৰা হয় এইকেইটা মই মিন্ত্ৰাৰ পৰা নাইকাৰ পৰা দিছিলোঁ কিন্তু মই খুব এটা ইমান ভাল পোৱা নাই খালে মানে গুচি যায় কিন্তু এই লিপষ্টিকটো মোৰ বহুত ভাল লাগিছে গতিকে আপোনালোকে মিন্ত্ৰাৰ পৰা চাই আপোনালোকে এনেকুৱা মেটৰ লিপষ্টিকবোৰ দিব ভাল লাগিব আজিৰ ৰিভিউটো কেনেকুৱা লাগিলে মোক নিশ্চয় জনাব ফ্ৰেণ্ড তেতিয়াহ'লে আকৌ নতুন এটা ভিডিঅ'ত আপোনালোকৰ কাষত আহিম আজিলৈ বাই বাই